হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভাল আছে। কিন্তু আজি আপোনালোকক এইখন ভাইৰেল ভিডিঅ'ত আপোনালোকক দেখুৱাম এজন মানে সাংবাদিক, হুজাইৰ সাংবাদিকে লুঙ্গি পিন্ধি ৰিপৰ্টাৰ কৰি আছিল। তেতিয়া মানে এজন মানে বেলেগ সাংবাদিক আছাম টলকছৰ, কিন্তু এই সাংবাদিকজনে, সেই লুঙ্গি পিন্ধা সাংবাদিকজনক কি ক'লে মানে ভিডিঅ'খন আপোনালোকে স্কিপ নকৰাকৈ হেলৈ চাই থাকিলে বুজিব পাৰিব। বলক ভিডিঅ'খন স্কিপ নকৰাকৈ চাই থাকক। এইখন অসমত কি নাই? একোৱে অভাৱ নাই এইখন অসমত। লুঙ্গি বাবা, বস্তা বাবা, কম্বল বাবা আদি বিভিন্ন বাবা দেখি আহিছে এইখন অসমত। আজি আমি কোনো বাবা নেদেখুৱাওঁ, আজি আমি দেখুৱাম এইখন অসমৰ এজন লুঙ্গিৱালা সাংবাদিক। সাংবাদিকতাৰ নামত এইখন অসমত চলিছে কি? কোনে চলাইছে সাংবাদিকতাৰ নামত ব্যৱসায়? হাতত এখন বুম আৰু এখন স্মাৰ্টফোন হ'লেই সাংবাদিক হৈ যায় নেকি? হয়, আজি আমি দেখুৱাম এইখন অসমৰ এজন সাংবাদিক। অসমীয়া ভাষাৰ অ শব্দটো নজনা কোন এইজন হোজাই জিলাৰ দেৱস্থানৰ দিলোৱাৰ হুছেইন চৌধুৰী? সাংবাদিকতাৰ নামত কালিমা খনা ইয়াৰ উদ্দেশ্য নেকি? কাৰ সাহসত এইজন পাবত গজা সাংবাদিকে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সংবাদ মাধ্যমক সেয়ে প্ৰতিপন্ন কৰিবলৈ উঠি পৰি লাগিছে? পিন্ধনত লুংগি, মুখত চিলেটি বাসা, হাতত দুটাকৈ বুম লৈ কেনেকৈ চলাই গৈছে পোনপটীয়া সম্প্ৰচাৰ? কেতিয়াবা যদি লুঙি দাঙি জঁপিয়াইছে, আকৌ কেতিয়াবা তৰ্জন গৰ্জন কৰিছে, কি অদ্ভুত কাৰুকাৰ্য এজনৰ দেখিলে আপোনাৰ চকু কপালত উঠিব। ইউটিউবত যে ভোট দিয়াৰ জমামুখ সমষ্টিৰ যে ৰাস্তাৰ যে অৱস্থা, সেই ৰাস্তাৰ বিষয়ে কেমন দিন দেখি বাংগা বা কেমন সাংবাদিকতা নিয়ম যেটা আছে, সাংবাদিকতা পড়িছো না তো, সাংবাদিকতা কোর্স আমার ফুড়ি মাসকম জার্নালিজম তেজপুর ইউনিভার্সিটিতে অধিকারে, গতিকে চলো ধন্যবাদ। জনসংযোগ বিভাগ তথা হুজাৰী বিজ্ঞ সাংবাদিক মহলে এজন পাবত গজা সাংবাদিকৰ ওপৰত কি ব্যৱস্থা লয়, সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়।